ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে ৰাহৰ পিছতে মাজুলী যাত্ৰাৰ ক্ষেত্ৰত এটা সমস্যাৰ সন্মুখীন হৈছে যাত্ৰীসকল। ৰাহৰ পূৰ্বে এটা মাজুলীলৈ যাতায়াতৰ ক্ষেত্ৰত আহুকালৰ সন্মুখীন হ'বলগীয়া হৈছে দেশী বিদেশী পৰ্যটক আৰু দৰ্শনার্থী। ব্ৰহ্মপুত্ৰৰ জলস্তৰ ৰাহৰ পাছত এটা ফেৰী যাত্ৰাৰ ক্ষেত্ৰত দেখা দিছে সমস্যা। নদীৰ মাজৰ বালিচৰত ফেৰী আবদ্ধ হোৱাৰ সঘন ঘটনাৰ পিছতে বিপদত পৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। ৰাহৰ পূৰ্বে দেশ বিদেশৰ পৰা পৰ্যটকে ভৰি পৰে ৰাহ আৰু এনে ক্ষেত্ৰত এতিয়া গভীৰ সংকট পৰিব পাৰে এইসকল পৰ্যটকৰ। উল্লেখ যে ৰাজ্যৰ আন স্থানসমূহতো অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বৃহস্পতিবাৰে মাজুলীত জলস্তৰ হ্ৰাসৰ বাবে ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰিছিল বিধানসভাৰ উপাধ্যক্ষ নুমাল মমিনৰ নেতৃত্বত যোৱা এটা 22-জনীয়া দল। এখন নাৱত নুমাল মমিনসহ গৈছিল 22-জনকৈ লোক। এছ ডি আৰ এফে দলটোক উদ্ধাৰ কৰি কমলাবাৰী ঘাটলৈ লৈ আহে। মাজুলীত ইতিমধ্যে বিজেপি নেতা কৰ্মীসকলক উদ্ধাৰ কৰি লৈ অহা হয়। বিধানসভাৰ উপাধ্যক্ষ নুমাল মমিনসহ 22-জন লোক গৈছিল আৰু এতিয়া গভীৰ সংকটত পৰিছে দেশী বিদেশী পৰ্যটকসকল। জলস্তৰ হ্ৰাসৰ বাবে আবদ্ধ হৈ পৰিছে ফেৰী আৰু এনেধৰণৰ ঘটনা সঘনাই সংঘটিত হোৱাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে পৰিবহণ বিভাগ। ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পাইছে, তাৰ ফলত যাত্ৰীৰ ক্ষেত্ৰত নিতৌ সমস্যা দেখিবলৈ পোৱা গৈছে। জলস্তৰ হ্ৰাসৰ বাবে আবদ্ধ হৈ পৰিছে ফেৰী সেৱা। আজি মহাবীৰ লাচিত দিৱস। অসমীয়া জাতিৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ 401 সংখ্যক জয়ন্তী। জাতিৰ মহানায়কগৰাকীক সোঁৱৰণ কৰিছে ৰাজ্যবাসীয়ে। ৰাজ্যৰ ভিন্ন প্ৰান্তত উলহ মালহেৰে উদযাপন কৰা হৈছে বীৰ পুৰুষগৰাকীৰ জয়ন্তী। ধেমাজিৰ চিলাপথাৰত দুদিনীয়াকৈ পালন কৰা হৈছে লাচিত দিৱসৰ। গুৱাহাটীৰ ফাঁচী বজাৰৰ লুইতৰ পাৰৰ লাচিত ঘাটতো পালন কৰা হৈছে লাচিত দিৱস। চানমাৰীৰ লাচিত সংঘৰ বাকৰিত লাচিত দিৱস পালন কৰা হৈছে। দুগৰাকী বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আৰু অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদক জয়ন্ত বৰুৱাক সম্বৰ্ধনা জনোৱা হ'ব। শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহতো হ'ব লাচিত দিৱসৰ কাৰ্যসূচী। 10গৰাকী বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰিব অনুষ্ঠানত। বিভিন্ন ঠাইত আজি লাচিত জয়ন্তী উদযাপন কৰা হৈছে। আমি তিয়কৰ পৰিৱেশ দেখাইছোঁ, তিয়কৰ কাৰ্যসূচী দেখাব দিগন্ত হাজৰিকাই। সাহস আৰু বিচক্ষণ বুদ্ধিমত্তাৰ প্ৰতীক জাতীয় কবি লাচিত বৰফুকনৰ আজি 401তম জন্ম জয়ন্তী। আৰু সেই লৈ ইতিমধ্যে যোৰহাটৰ হুলুঙাপাৰ স্থিত লাচিত মৈদামত পুৱাৰে পৰাই বিভিন্ন কাৰ্যসূচীৰে আজি জাতীয় বীৰজনক স্মৰণ কৰা পৰিলক্ষিত হৈছে। আমাৰ কিছু পৰিৱেশ দেখুৱাত ইতিমধ্যে পুৱাৰ যি কাৰ্যসূচী, জাতীয় বীৰজনাৰ যি প্ৰতিমূৰ্তি, লাচিত মৈদামৰ যি প্ৰতিমূৰ্তি, সেই প্ৰতিমূৰ্তিত ইতিমধ্যে উদ্যোক্তাসকলে, লাচিত মৈদাম সংৰক্ষণ সমিতিয়ে ইতিমধ্যে মাল্যাৰ্পণ কৰিছে। আৰু ইয়াতে যিহেতু এই যি লাচিত মৈদাম ইয়াৰ হোলঙাপাৰ স্থিত লাচিত মৈদাম, সেই লাচিত মৈদামক ন ৰূপত ইতিমধ্যে অসম চৰকাৰে নিৰ্মাণ কৰি কাৰ্য চলাই আছে। প্ৰায় 150 কোটি টকা ব্যয়েৰে ইয়াত লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ নিৰ্মাণ কাৰ্য চলি আছে। আজি এই পবিত্ৰ দিনটোত প্ৰথমতে আপোনাক শ্ৰদ্ধা জনাইছোঁ। কেনেকুৱা ধৰণৰ আজি কি কি কাৰ্যসূচী থাকিব? ধন্যবাদ। আজিৰ এই পবিত্ৰ দিনত 401 সংখ্যক এই মহান বীৰজনাৰ জন্ম জয়ন্তীত লাচিত বৰফুকন মৈদাম প্ৰাংগণত আমি প্ৰতি বছৰে যেনেধৰণে আমি উদযাপন কৰি আহিছোঁ, কেতিয়াবা বৃহৎ ডাঙৰকৈ কৰিছোঁ, কেতিয়াবা অনুষ্ঠিতীয়াকৈ কৰিছোঁ। আৰু এইবছৰো আমি চিন্তা কৰিছিলোঁ, যিহেতু যোৱা বছৰ ইয়াত কেন্দ্ৰীয়ভাৱে 400 বছৰীয়া জয়ন্তী উৎসৱ উলহ মালহে দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছিল। এইবাৰ যিহেতু কোম্পানীয়ে ইয়াৰ যিটো ঠিকা পাইছে, তেখেতসকলে কাম কাজ আৰম্ভ কৰিছে। আমাৰ যিখিনি অডিটৰিয়াম আছিলে সেইখিনিও তেখেতসকলৰ বিভিন্ন বস্তু ৰখাৰ কাৰণে আমি বহলকৈ এবাৰ পাতিব নোৱাৰিলোঁ। তথাপিতো আমি সকলোৰে সহযোগিতাত এই বৃহৎ অঞ্চলত এই জাতীয় বীৰগৰাকী আমি আজি পবিত্ৰ দিনত আমি সোঁৱৰিছোঁ। তেখেতৰ বাবেই এই অসমখন এনেকুৱা এটা অৱস্থাত থাকিলে। গতিকে সকলোলৈকে আজিৰ দিনটোত তেখেতৰ আদৰ্শেৰে অনুপ্ৰাণিত হওক, এই কথাটো মই কামনা কৰিছোঁ। আৰু ইতিমধ্যে যিখিনি কনষ্ট্ৰাকশ্যন হৈছে, লাচিতৰ প্ৰতিমূৰ্তি প্ৰায় আধা অংশ ইতিমধ্যে স্থাপন হৈছে। বহুতৰে ত্যাগ আছে, মই ধন্যবাদ জনাইছোঁ আপোনাক। মই টুফেল বিশিষ্ট সাহিত্যিক টুফেল জিলানী ডাঙৰীয়া আছে। যিহেতু লাচিত বৰফুকনৰ যি ত্যাগ,
সেই ত্যাগ অসমীয়া জাতিৰ কাৰণে আছিল আৰু সেই ত্যাগ কোনো গুণে আজি জাতিয়ে পাহৰিব নোৱাৰে। কিন্তু যোৱা বছৰ চৰকাৰী পৃষ্ঠপোষকতাতে হওক বা ৰাজহুৱাকৈ হওক উলহ মালহেৰে 400 বছৰীয়া জন্ম জয়ন্তী উদযাপন কৰা হৈছে। দিল্লীৰ দৰে স্থানত বীৰজনাক চিনাকি কৰাই দিয়াৰ প্ৰয়াস কৰা হৈছে। এই যিটো আচলতে ধাৰাবাহিকতা, এই ধাৰাবাহিকতা অসমীয়া জাতিৰ মাজত সদায় থাকিব লাগিব, নিশ্চিতভাৱে এইটো থাকিব লাগিব। অসমীয়া জাতিয়ে যদি লাচিত বৰফুকনক সোঁৱৰণ নকৰে তেতিয়াহ'লে আমি নিজকে সোঁৱৰণ নকৰা হ'ব, আমি নিজকে পাহৰিব লাগিব। কাৰণ অসমীয়া জাতি থকালৈকে লাচিত বৰফুকনৰ নাম সদায় থাকি যাব, তেওঁ বীৰত্বৰ পৰাক্ৰমৰ কথা থাকি যাব। আৰু 1671 খ্ৰীষ্টাব্দত যি শৰাইঘাটৰ যুদ্ধ, সেই শৰাইঘাটৰ যুদ্ধত দিল্লীৰ পৰাক্ৰমী মোগল বাহিনীক যিদৰে পৰাভূত কৰিলে অসমীয়া জাতিৰ যি স্বাভিমান, সেই স্বাভিমান, স্বাধীনতা আৰু সন্মান যিদৰে লাচিত বৰফুকনৰ নেতৃত্বত অসমীয়া জাতিয়ে ৰাখিলে, গতিকে তাৰ আপাহতে আমি এই পৰাক্ৰমী বীৰগৰাকী, সেনাপতিগৰাকীক, অসমীয়া জাতিটো মনত ৰাখিব লাগিব। ড্ৰাগছৰ বিৰুদ্ধে মহানগৰীত এছটিএফৰ অভিযান। কটাহবাৰীত 29,000 ইয়াবা টেবলেট জব্দ কৰা হৈছে। ম্যানমাৰৰ পৰা সৰবৰাহ কৰিছিল এই টেবলেটখিনি। দুই সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে এছটিএফে। মুজাকিৰ হুছেইন আৰু ছাইফুল ইছলাম নামৰ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। জব্দকৃত টেবলেটখিনিৰ দাম 7.5 কোটি টকা। বৃহৎ পৰিমাণৰ ইয়াবা টেবলেটসহ দুই সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে এছটিএফে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আক্রান্ত হওয়ার সময়সা দীঘলীয়া সময় হাসপিটালত আছিল বা খুব গুরুতরভাবে আক্রান্ত হয়েছিল বা কারোবার ফ্যামিলি হিস্ট্রি আছে, কারোবার যদি সুরার প্রতি খুব সুরা সেবনের খুব যদি আসক্তি আছে বা খুব বেশি অতিরিক্তভাবে সুরাপান করে বা কোনোবাই খুব বেশি ইন্টেন্স ফিজিক্যাল একটিভিটি করে, ওয়ার্কআউট করে, তেনেকুৱা ক্ষেত্রত যে আকস্মিক মৃত্যুর ঘটনা তাত রিস্ক কিছু থাকিলেও ভ্যাকসিনের পর তেনেকুৱা কোনো রিস্ক নাই বলে সজোরে আইসিএমআরে দাবি করেছে। এই গবেষণাটোত 18-45 বছৰীয়া সেইসকল লোকৰ জীৱনশৈলী কেনেকুৱা আছিল বা তেওঁলোকৰ স্বাস্থ্য কেনেকুৱা আছিলে, তেওঁলোক সাধাৰণতে হেলদি বুলি যিসকল ব্যক্তি আছিলে তেওঁলোকক ভালদৰে অধ্যয়ন কৰা হৈছিল। যিসকলৰ হেলদি হোৱা সত্ত্বেও বা তেওঁলোকৰ স্বাস্থ্যত কোনো ধৰণৰ বিশেষ সমস্যা নথকাৰ সত্ত্বেও তেওঁলোকে আকস্মিকভাৱে মৃত্যুক তেওঁলোকে সাৱটি লৈছিলে, তেনেকুৱা বহু ব্যক্তিক অধ্যয়ন কৰিছে। তেওঁলোকৰ লাইফষ্টাইল, তেওঁলোকৰ কি ধৰণে আক্ৰান্ত হৈছিল আৰু সেইখিনি কথা অধ্যয়ন কৰিয়ে এটা ৰিপৰ্টলৈ আহিছে আইচিএমআৰৰ এইসকল গৱেষকৰ দলে। গৱেষকৰ দলটোৱে প্ৰায় 794 তেনেকুৱা কেছেছ অধ্যয়ন কৰে। তেওঁলোকৰ ৰেকৰ্ডছ, তেওঁলোকৰ ইণ্টাৰভিউ লোৱা হয় বা তেওঁলোকে কোভিড-19ৰ ভেকচিন লৈছিল নে লোৱা নাছিল, এই ধৰণৰ কথা বতৰাখিনি তেওঁলোকে এই অধ্যয়নৰ সময়ছোৱাত আয়ত্ত কৰে। আৰু তাৰ পিছতে তেওঁলোকে এটা ফলাফললৈ আহে যে কোভিড-19ৰ ভেকচিনৰ সৈতে অন্তত হাৰ্ট এটেকৰ কোনো ধৰণৰ সম্পৰ্ক নাই। যি নহওক, যিসকলে আচলতে ভাবি আছিল বা এই ধৰণৰ ধাৰণা সকলোৰে যিসকলৰ মনত আছিল যে কোভিড-19ৰ ভেকচিন লোৱাৰ পৰিপ্ৰেক্ষিতত হয়তো তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি কিবা এটা ক্ষতি হৈছে, অন্তত আইচিএমআৰৰ এই অধ্যয়নে কিছু এই মুহূৰ্তত হয়তো ভুল ভাঙিবলৈ সক্ষম হ'ব। অবশেষত যুদ্ধবিরতির দিকে ইসরায়েল। ব্যাপক উৎকণ্ঠা, ব্যাপক জল্পনা কল্পনার মাজতে অবশেষত যুদ্ধবিরতির দিকে আগবাড়িছে ইসরায়েল। ইসরায়েল হামাসর যুদ্ধর 47টা দিনত এক বৃহৎ অগ্রগতি যুদ্ধর একটা বৃহৎ খবর, ডাঙর খবর যুদ্ধভূমি গাজা স্ট্রিপ আর ইসরায়েলর, যে অবশেষত যুদ্ধবিরতিত সৈমান হল ইসরায়েল।
ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে এই মুহূর্তত কিছু আগ্রহ প্রকাশ করেছে যুদ্ধবিরতির ক্ষেত্রত, চারিদিনের যুদ্ধবিরতির ক্ষেত্রত চুক্তি সম্পন্ন হওয়ার পথত, আর তার বিনিময়ত হামাসে মুক্তি করে দিব 50 জন পণবন্দীক, শিশু মহিলা সহ প্রথম পর্যায়ত 50 জন পণবন্দীক মুক্তি করে দিব হামাসে, আর তার বিনিময়ত ইসরায়েলের চারিদিনের যুদ্ধবিরতি। এক ডর খবর যুদ্ধভূমির এইখানে মুহূর্তর, যে সময়ত শর্ত সাপেক্ষ যুদ্ধবিরতির কথা কই আহিছিল হামাসে, আর তেনে সময়তে চারিদিনের যুদ্ধবিরতির ক্ষেত্রে অনুমোদন ইসরায়েলের। বুধবারে প্রকাশ পোৱা এটা আনুষ্ঠানিক বিবৃতিত কোৱা হৈছে যে ইসরায়েলের কেবিনেটে হামাসর সঙ্গে যুদ্ধবিরতির অনুমোদন জনাইছে, যত উগ্রপন্থীয়ে রাখি থাকা 50 জন পণবন্দীক মুক্তি করে দিয়ার কথা উল্লেখ করা হৈছে। ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে তেওঁৰ মন্ত্রিসভা কোৱাৰ পিছতে এই কথা প্রকাশ করা হৈছে যে 7 অক্টোবরের হামাসর আক্রমণত পণবন্দীসকলক মুক্তি করে দিয়ার চুক্তি গ্রহণ করাটো এটা কঠিন সিদ্ধান্ত, কিন্তু ই এটা সঠিক সিদ্ধান্ত বুলিও কোৱা হৈছে। আদো কে সফর কা সরতাজ হুঁ, শহর সে গাঁও তক সড়কো কা মহতাজ হুঁ, আ রহা হুঁ মে আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। ভূমি কেলেঙ্কারিত গ্রেপ্তার হওয়ার পাছতে পোহরলৈ আহিছে গুৱাহাটীৰ ৰাজচক্ৰৰ সহকারী উপপঞ্জক নিতুল চন্দ্ৰ দাসৰ সম্পত্তিৰ পাহাৰ। খারগুলিত ক্রয় করেছিল 2,500,000 টাকার মাটি। খারগুলির নবনির্মিত আবাসত ইতিমধ্যে খরচ করেছে প্রায় 30,00,000 টাকা, আর এতিয়াও নির্মাণ সম্পূর্ণ হওয়া নাই এই নবনির্মিত আবাসটো। গুৱাহাটীর বহু ঠাইত নিতুল দাসের সম্পত্তি থাকার সন্দেহ করেছে তদন্তকারী বিষয়ে। দিসপুর রাজচক্র কার্যালয় সংঘটিত ভূমি কেলেঙ্কারি জড়িত অভিযুক্ত গ্রেপ্তার হয়েছিল নিতুল দাস। খারগুলিত ক্রয় করেছিল 2,500,000 টাকার মাটি, আর তাত এতিয়া আবাসগৃহ বনাই থাকা হয়েছে, আর 30,00,000 টাকার ইতিমধ্যে ব্যয় করেছে বলে জানিব পৰা গৈছে। এই নির্মাণত দিসপুর রাজচক্র কার্যালয় সংঘটিত ভূমি কেলেঙ্কারি জড়িত অভিযোগ উত্থাপন হয়েছে নিতুল দাসের বিরুদ্ধে। ইতিমধ্যে সম্পত্তির পাহাড় ইতিমধ্যে পোহরলৈ আহিছে, বিভিন্ন ঠাইত আরো সম্পত্তি থাকার সন্দেহ করা হয়েছে। ইফালে সহকারী উপপঞ্জক নিতুল চন্দ্র দাসক গ্রেপ্তারের পিছতে ভূমি কেলেঙ্কারিক লৈ মুখ্যমন্ত্রী করেছে প্রতিক্রিয়া। নির্দিষ্ট খবৰৰ ভিত্তিত আরক্ষীয়ে খারগুলিত অভিযান চলায় ধৃত বিষয়াগৰাকীৰ ঘৰৰ পৰা বহু পৰিমাণৰ আপত্তিজনক তথ্য লেপটপ উদ্ধাৰ কৰা হৈছে বুলি টুইটযোগে মুখ্যমন্ত্রী উল্লেখ কৰিছে, আৰু এনে সামগ্ৰীৰে ভূমি তথ্য জালিয়াতি কৰি আহিছে বুলিও মুখ্যমন্ত্রীগৰাকীয়ে প্ৰকাশ কৰিছে। আজিৰে পৰা আৰম্ভ হ'ল ইজৰাইল আৰু হামাছৰ যুদ্ধবিৰতি। আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে যুদ্ধবিৰতি, 4 দিনৰ বাবে ইজৰাইল হামাছৰ যুদ্ধবিৰতি। 4 দিনত হামাছে মুকলি কৰি দিব 50 পণবন্দীক। আজি 13 গৰাকী ইজৰাইলী পণবন্দীক মুকলি কৰিব হামাছে, আৰু প্ৰতিজন পণবন্দীৰ বিপৰীতে ইজৰাইলে মুকলি কৰিব 3 পেলেষ্টানী। আজি বিয়লি 4 বজাৰ ভিতৰত হামাছে মুকলি কৰিব 13 জন পণবন্দীক। প্ৰথমে মুকলি কৰি দিব শিশু আৰু মহিলাক। হামাসে 13 জনের নামও দাখিল করেছে কাতারত। কাতারের মধ্যস্থতে এই যুদ্ধবিরতি আর বন্দী বিনিময় প্রক্রিয়া হব। যুদ্ধবিরতি শেষ হলে পুনের হামাসর বিরুদ্ধে হব আক্রমণ। আজিৰ পৰা যুদ্ধবিৰতি ঘোষণা কৰা হৈছে। ইতিমধ্যে নাম উল্লেখ কৰিছে যিসকলক আজি মুকলি কৰি দিয়া হ'ব। ইতিমধ্যে 50টা নাম ঘোষণা কৰিছে, আজি 13 গৰাকীক মুকলি কৰি দিব 4 দিনৰ বাবে ইজৰাইল হামাছৰ যুদ্ধবিৰতি। 4 দিনত হামাছে মুকলি কৰি দিব 50 গৰাকী পণবন্দীক। আজি 13 গৰাকীক প্ৰথমে মুকলি কৰি দিব মহিলা আৰু শিশুসকলক। আজি 13 গৰাকীক মুকলি কৰি দিব আৰু 4 দিনত
মুকলি কৰি দিব 50 জন ইতিমধ্যে নাম সমূহ তেওঁলোকে ঘোষণা কৰিছে সমষ্টি গাঁৱে গাঁৱে ঘূৰিছে বিধায়ক অখিল গগৈ 20 নৱেম্বৰৰ পৰা প্ৰতিদিনে দলীয় সতীৰ্থক লগত লৈ চাইকেলেৰে গাঁৱে গাঁৱে ঘূৰিছে অখিল গগৈ শিৱসাগৰ সমষ্টিৰ বিভিন্ন গাঁৱত উপস্থিত হৈ ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে সাক্ষাৎ কৰিছে সৰ্বসাধাৰণ লোকক পাঁচ দিনত সমষ্টিৰ 200 কিলোমিটাৰৰ অধিক চাইকেল চলাই বিভিন্নজনৰ কাষলৈ গৈ খবৰ লয় অখিল গগৈ এখন ৰপৰ্টা কৰাইছো হয় যোৱা 20 নৱেম্বৰৰ পৰা ৰাইজৰ দলে ৰাইজৰ মাজলৈ ৰাইজৰ দল নামৰ এক কাৰ্যসূচী ঐতিহাসিক ৰংঘৰ বাকৰিৰ পৰা আৰম্ভ কৰিছিল আৰু সেই যাত্ৰা বৰ্তমান অব্যাহত আছে শিৱসাগৰ সমষ্টিৰ অন্তৰ্গত প্ৰায়বিলাক পঞ্চায়তৰ গাঁৱে ভূঞে চুকে কোণে বিধায়ক অখিল গগৈয়ে তেওঁৰ সতীৰ্থসকলক লগত লৈ ৰাইজৰ কাষ চাপিছে এয়া চুকে কোণে চাইকেল লৈ লৈ ঘূৰিছে কি পাইছে মনৰ কথা কেনেধৰণে আজি মই প্ৰথম তামুলী পুখুৰীটো দেখিবলৈ পালোঁ আৰু তামুলী পুখুৰীৰ পাৰত বসবাস কৰা আমাৰ সমষ্টিৰ একমাত্ৰ গোৰ্খা গাঁও একমাত্ৰ নেপালী গাঁও যিবিলাক মানুহ আৰু ভাষা আৰু এতিয়া নেপালী হৈ থকা নাই তেওঁলোক সম্পূৰ্ণৰূপে অসমীয়া হৈ গৈছে 1920 চনতে ইয়াতে স্থাপন হোৱা নেপালী গাঁও গোৰ্খা গাঁও সেই গাঁওখনত আহি উপস্থিত হ'লোহি আমি চেষ্টা কৰিছোঁ যে অসমৰ প্ৰতিখন গাঁৱলৈ যাওঁ প্ৰতিখন গাঁৱৰ মানুহৰ দুখ দুৰ্দশাৰ বুজ লওঁ প্ৰতিখন গাঁৱৰ সমস্যাৰ বুজ লওঁ আৰু প্ৰতিটো সমস্যাৰ বুজ লৈ কেনেকৈ তাৰ বৈজ্ঞানিক সমাধান এটা উলিয়াব পাৰোঁ তাৰ কাৰণে মানুহৰ পৰা শিকিছোঁ মানুহৰ পৰা বুজিছোঁ যাতে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ধৰ্ম ভাষাৰ লোকক আমি সঁচাকৈ এদিন এনেকুৱা পৰ্যায় এটালৈ লৈ যাব পাৰোঁ যাতে অসমখন সঁচা সঁচি অৰ্থত অসমৰ ভাৰতৰে নহয় পৃথিৱীৰ ভিতৰতে এখন শ্ৰেষ্ঠ এখন সন্মানীয় এখন ধনী ৰাজ্যত পৰিণত হয় তাৰ কাৰণে কাম কৰিবৰ কাৰণে এনেকৈ আমি গোটেই অঞ্চলজুৰি ঘূৰি ফুৰিছোঁ এইকেইদিন লগ পাইছে ওচৰৰ পৰা আপুনি প্ৰত্যক্ষ কৰিছে সমস্যা বুজ লৈছে কিমান দূৰ সফল হৈছে আপুনি যি উদ্দেশ্যে ওলাই আহিছিলে আমাৰ মূল উদ্দেশ্যটো হ'ল যে জনগণৰ সমস্যাবিলাক বুজি লোৱা আৰু সমস্যাবিলাক বুজি লৈ সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে কাম কৰা গতিকে বুজি লোৱা কামটো খুব ভালকৈ হৈছে মানুহৰ লগত গণসংযোগটো খুব ভালকৈ হৈছে আৰু আমি সেইকাৰণে মটৰচাইকেল বা গাড়ীত নুঠি বা অন্য কিবা ধৰণে নগৈ আমি ডাইৰেক্টলি চাইকেলত উঠিছোঁ আৰু চাইকেলৰ জৰিয়তে গৈ প্ৰতিখন গাঁৱৰ চুক কোণ সকলো ঠাইতে সোমাই গৈছোঁ যাতে মানুহৰ লগত ভালকৈ আমাৰ এটা গণসংযোগ হয় জনসংযোগ হয় এই কামটো কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ ৰাইজৰ পৰা শিকিছোঁ বহুত কথা আজিৰ দিনটোততো বহুত কথা শিকিলোঁ গতিকে মই ভাবোঁ যে আমাৰ এই অভিযান অত্যন্ত আমাৰ কাৰণে অত্যন্ত সফল আৰু ঐতিহাসিক এটা অভিযান সৰ্বসাধাৰণ নাগৰিকৰ ঘৰতে আছে এইকেইদিন ৰাতি কটাইছে সদায় মানুহৰ ঘৰতে আছোঁ কোনোপধ্যে কোনো আপোনাৰ চাকিট হাউচ বা গেষ্ট হাউচত থকা নাই মানুহৰ ঘৰতে আছোঁ মানুহৰ ঘৰতে থাকিছোঁ মানুহৰ ঘৰতে শুইছোঁ মানুহৰ ঘৰতে গা ধুইছোঁ মানুহৰ ঘৰতে খাইছোঁ মানুহৰ লগতে মিলিজুলি আছোঁ সকলোৰে দুখ দুৰ্দশাৰ বুজ ল'বলৈ চেষ্টা কৰিছোঁ যাত্ৰা সেইটো মই নাজানো সেইটো বহুদিন লাগিব অসমৰ প্ৰতিখন গাঁৱলৈ যাবলৈ মন প্ৰতিখন বাগানলৈ যাবলৈ মন প্ৰতিটো ট্ৰাইবেল জনগোষ্ঠীৰ গাঁৱলৈ যাবলৈ মন সকলো ঠাইলৈ যাবলৈ মন ৰাইজে কি কয় চৰকাৰৰ সন্দৰ্ভত চৰকাৰ সন্দৰ্ভততো কোনো সন্তুষ্ট নহয় অসমৰ ৰাইজ কোনো সন্তুষ্ট এইখন চৰকাৰক লৈ নহয় এতিয়া আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ নমস্কাৰ